মা, তুমি হয়তো আজি বহুত সুখী, কিন্তু কেনেকৈ সহ্য কৰিবা এইবোৰ কথা? যেতিয়া জানিবা মামা মামীৰ আচল ৰূপ, কেনেকৈ তুমি সহ্য কৰিবা মল্লিকাৰ আচল ৰূপ? আৰু আটাইতকৈ বেছি কষ্ট পাবা তেতিয়া যেতিয়া তোমাৰ মৰমৰ বোৱাৰীৰ আচল ৰূপ দেখিবা। তোমাৰ মৰমে মোক আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু নিশা 10:30 ৰঙত।